এটা সপোনে বহুদিন ধৰি আমনি কৰিছে। সপোনবোৰ মায়াবী মই নজনা নহয়। সপোনবোৰ আৰু জটিল কৰি তুলিছা তুমি আহি, মায়াৰ ৰং সানিছা এটা সপোনৰ ভিতৰতে আৰু অন্য এক সপোন ৰচিছা। প্ৰতিটো কাহিনীতে মুখ্য চৰিত্ৰ তুমি। কাৰোবাৰ হাজাৰ সপোনত খেলা খেলি, সপোন ৰঙৰ জীৱন তুমি, আকৌ এবাৰ আহিবানে। সপোন ৰঙৰ জীৱন তুমি, আকৌ এবাৰ আহিবানে। নিশাবোক জগাবলৈ বহুত